নমস্কার অতি থৈলো ওয়েলকাম টু মাই ডিউরাম ব্লগ। মানে মানে তিতাবৰৰ এয়া মামাৰ ঘৰলৈ আহিছোঁ আৰু মামাৰ ঘৰলৈ আহি মানে সকাম এভাগলৈ আহিছোঁ আৰু সকাম ভাগৰ ইয়াৰ নাম এতিয়া ল'বলৈ হৈছে, প্ৰসংগ কৰিবলৈ লৈছে। আৰু সেই প্ৰসংগ ভাগি কেনেকৈ হয় তাৰে কিছু আপোনালোকক দেখুৱাম, আপোনালোকে চাই থাকিব প্ৰথমৰ পৰা শেষলৈকে। Yeah.
ওপৰ